নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো পুৱাৰ ৰেঙনি। আজি 2021 চনৰ নৱেম্বৰ মাহৰ 20 তাৰিখ শনিবাৰ। অসমীয়া লেখেৰে 1943 শকৰ আঘোণ মাহৰ তৃতীয় দিন। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জীৰ অনুসৰি বছৰটো 324 সংখ্যক দিন। বছৰটো শেষ হ'বলৈ আজি দিনটোৰ পৰা মুঠ দুকুৰি এটা দিন বাকী আছে। আজি দিনটো সূৰ্যোদয়ৰ সময় হ'ল পুৱা 5:57 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 4:48। অধিক মিঠা নহবা, তোমাক খাই পেলাব, কিন্তু অধিক তিতাও নহবা, তোমাক গিলি থব। এই শাৰী প্ৰবচন হ'ল এক ইহুদী প্ৰবচন। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1750 চনৰ আজিৰ দিনটোতে মহীশূৰৰ চুলতান টিপু চুলতানৰ জন্ম হৈছিল। ভাৰতীয় মহাকাশচাৰী কল্পনা চাওলাই মহাকাশলৈ যাত্ৰা কৰিছিল 1997 চনৰ আজিৰ দিনটোতে। মহাকাশলৈ যোৱা তেওঁই হ'ল প্ৰথমগৰাকী ভাৰতীয় মহিলা। ৰোনাল্ড ৰিগান আমেৰিকাৰ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছিল 1980 চনৰ আজিৰ দিনটোতে। প্ৰখ্যাত ৰুছ কথা সাহিত্যিক লিও টলষ্টয়ৰ মৃত্যু হৈছিল 1910 চনৰ আজিৰ দিনটোতে। 1923 চনৰ আজিৰ দিনটোতে দক্ষিণ আফ্ৰিকা লেখিকা নাডিন গাৰ্ডিমাৰৰ জন্ম হৈছিল। বহি সৌৰ জগত অধ্যয়ন কৰিবলৈ 1977 চনত নাছাই উৎক্ষেপণ কৰা এই যানখনে 1979 চনত বৃহস্পতি গ্ৰহ প্ৰণালী আৰু 1980 চনত শনি গ্ৰহ প্ৰণালী অনুসন্ধান কৰাৰ পিছত 1980 চনৰ আজিৰ দিনটোতে ইয়াৰ অভিযান সমাপ্ত হৈছিল। 1815 চনৰ আজিৰ দিনটোতে ফ্ৰান্স, ব্ৰিটেইন, অষ্ট্ৰিয়া, প্ৰুচিয়া আৰু ৰাছিয়াৰ মাজত দ্বিতীয় পেৰিছ চুক্তি স্বাক্ষৰিত হৈছিল। 1818 চনৰ আজিৰ দিনটোতে ভেনেজুৱেলাই স্পেনৰ শাসনৰ বিৰোধিতা কৰি স্বাধীনতা ঘোষণা কৰিছিল। 1917 চনৰ আজিৰ দিনটোতে ইউক্ৰেইনক প্ৰজাতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে ঘোষণা কৰা হৈছিল। 1945 চনৰ আজিৰ দিনটোতে নুৰেমবাৰ্গ আন্তৰ্জাতিক বিচাৰালয়ত নাৎসি যুদ্ধ অপৰাধীসকলৰ বিচাৰৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।